মৰমৰ একদম মানে মোৰ এটাকে মানে ভাল লগা ইউটিউবাৰ অসমৰ বিশালৰ হয়, বাকী বিশালে আঁকিছে বিশাল আৰ্ট জক আৰু বিকাশৰ আই লাভ ট্ৰেভেল এণ্ড ফুড। আৰু এতিয়া মই আমাৰ UK07ৰ দেখাই আছোঁ। UK07rider babu bhaiya বিশাল আর্ট ব্লগ তো এটা ইউটিউব চ্যানেল আছে মানে আৰু babu bhaiya এইটো কিন্তু ফুট নিচিনা লাগে, কিন্তু এইটো একদম ফুটা হয়। UK07rider মোবাইলত ফ্লাশ জ্বলাই কৰি থকা ভিডিঅ' পুৰা আন্ধাৰ মুন্ধাৰ আন্ধাৰ মুন্ধাৰ পেলাই দেখাইছো, সি বিচাৰি বিচাৰি উলিয়াইছো। সি ৰাতিটো একো দেখা পোৱা নাই, পাৰিলে দিনত এপাক আহিব লাগিব। ৱাল পেইণ্টিংটো চালোঁ, চাই পেলাই আহিলোঁ, আহি পেলাই তেল ভৰাবলৈ ৰ'লোঁ। তাৰপিছতে ইয়াৰ পৰা ভিডিঅ'টো সামৰণি মাৰিম আৰু। মানে এড্ৰেছটো মই কোৱা নাছিলোঁ একচুৱেলি ক'ত হয়। নগাঁৱৰ পৰা আপোনাৰ পূব মানে তেজপুৰ ফালে 4 কিলোমিটাৰমান আহিলে চকৰি গাঁও বুলি এটা জেগা পায়, তাৰ পৰা এনেকৈ এটা ৰাস্তা আছে সোমাই যাব লাগে, চিধা চিধি আহিলে এইটো পোৱা যায়। আৰু ভাল লাগিছে, কেতিয়াবা দিনত পাৰিলে দেখাম, আজি অলপমান বেছি উৎপাত হৈ গ'ল গতিকে ইমান ভালকৈ দেখাব পৰা নাই। গতিকে ভিডিঅ'টো কেনেকুৱা পালে জনাব, যদি ভাল লাগিল লাইক কমেণ্ট কৰিব। তেন্তে লগ পাম এটা নতুন ভিডিঅ'ৰে, ভিডিঅ'বোৰ চাই থাকিব। ধন্যবাদ।